নমস্কাৰ, আজি মই আছাম ইয়াৰবুকৰ 115 MCQৰ তাৰে দ্বিতীয়টো পাৰ্ট লৈছোঁ আৰু আপোনালোকে যদি প্ৰথমটো ভিডিঅ' চোৱা নাই তেতিয়াহ'লে লিংক ডিছক্ৰিপশ্যনত দি আছে, আপোনালোকে গৈ তাতে চাই ল'ব পাৰিব। তাৰে আজি প্ৰথমটো কুৱেশ্যন, প্ৰাচীন ভাৰতীয় শল্য চিকিৎসাৰ পিতৃ বুলি কাক জনা যায়? ইয়াৰ অপশ্যনকেইটা হ'ল সুশ্ৰুত, আৰ্যভট্ট, বাল্মীকি আৰু কৌটিল্য। ইয়াৰ শুদ্ধ আনচাৰটো হ'ল সুশ্ৰুতক প্ৰাচীন ভাৰতীয় শল্য চিকিৎসাৰ পিতৃ বুলি জনা যায়। বিশ্ব স্বাস্থ্য সংস্থা কেতিয়া গঠন কৰা হৈছিলে? 1948, 1949, 1950, 1951। ইয়াৰ শুদ্ধ আনচাৰটো হ'ল 1948ত জেনেভাত, ছুইজাৰলেণ্ডৰ জেনেভাত বিশ্ব স্বাস্থ্য সংস্থা গঠন কৰা হৈছিলে। ভাৰতৰ মহাকাশ গৱেষণা কেন্দ্ৰটোৰ নাম নাছা, ইছৰো, RSA। ইয়াৰ শুদ্ধ আনচাৰটো হ'ল ইছৰো আৰু ইয়াৰ হেডকোৱাৰ্টাৰ আছে বেংগালুৰুত। অজন্তা গুহা চিত্ৰ কোন ৰাজ্যত অৱস্থিত? অপশ্যনকেইটা হ'ল মহাৰাষ্ট্ৰ, মধ্যপ্ৰদেশ, মিজোৰাম আৰু মণিপুৰ। ইয়াৰ শুদ্ধ আনচাৰটো হ'ল মহাৰাষ্ট্ৰত অজন্তাৰ গুহা চিত্ৰ অৱস্থিত। অসম সাহিত্য সভাৰ প্ৰথম অধিৱেশন হৈছিলে 1901, 1917, 1947, 1950। ইয়াৰ শুদ্ধ আনচাৰটো হ'ল 1917ত প্ৰথম সাহিত্য সভাৰ প্ৰথম অধিৱেশন হৈছিলে শিৱসাগৰত আৰু ইয়াৰ হেডকোৱাৰ্টাৰ আছে যোৰহাটত। উপন্যাস সম্ৰাট বুলি কোৱা হয় ৰজনীকান্ত বৰদলৈদেৱক, ডক্টৰ ভৱেন্দ্ৰনাথ শইকীয়া, লক্ষ্মীনন্দন বৰা, সৈয়দ আব্দুল মালিক। ইয়াৰ শুদ্ধ আনচাৰটো হ'ল অপশ্যন নম্বৰ এ, ৰজনীকান্ত বৰদলৈদেৱক উপন্যাস সম্ৰাট বুলি জনা যায়। অসমৰ প্ৰাচীন বৰ্মন বংশৰ প্ৰতিষ্ঠাপক হ'ল পুষ্য বৰ্মন, ভাস্কৰ বৰ্মন, বুদ্ধি বৰ্মন, বল বৰ্মন। ইয়াৰ শুদ্ধ আনচাৰটো হ'ল অপশ্যন নম্বৰ এ, পুষ্য বৰ্মন অসম বৰ্মন বংশৰ প্ৰতিষ্ঠাপক। আৰু যদি ভিডিঅ'টো চাই ভাল লাগে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব। দিল্লীৰ সিংহাসনত বহা প্ৰথম মহিলা ৰাজিয়া, নুৰজাহান, মমতাজ, লক্ষ্মীবাই। ইয়াৰ শুদ্ধ আনচাৰটো হ'ল অপশ্যন নম্বৰ এ, ৰাজিয়া চুলতানা দিল্লীৰ সিংহাসনত বহা প্ৰথম মহিলা। অসম চুক্তি স্বাক্ষৰ কৰা হৈছিলে 15 আগষ্ট 1985, 15 আগষ্ট 1984, 14 আগষ্ট 1985, 14 আগষ্ট 1984। ইয়াৰ শুদ্ধ আনচাৰটো হ'ল অপশ্যন নম্বৰ এ, 15 আগষ্ট 1985ত তেতিয়া অসমৰ মুখ্যমন্ত্ৰী আছিলে প্ৰফুল্ল কুমাৰ মহন্ত আৰু প্ৰধানমন্ত্ৰী আছিলে ৰাজীৱ গান্ধী। পৃথিৱীৰ গভীৰতম হ্ৰদ কোনখন? ভিক্টোৰিয়া, আৰল, কাস্পিয়ান সাগৰ, মিচিগান। ইয়াৰ শুদ্ধ আনচাৰটো হ'ল অপশ্যন নম্বৰ চি, কেস্পিয়ান সাগৰ পৃথিৱীৰ আটাইতকৈ গভীৰতম হ্ৰদ। চাহাৰা মৰুভূমি কোনখন মহাদেশত অৱস্থিত? আফ্ৰিকা, অষ্ট্ৰেলিয়া, ইউৰোপ, এছিয়া। ইয়াৰ শুদ্ধ আনচাৰটো হ'ল আফ্ৰিকা মহাদেশত চাহাৰা মৰুভূমি অৱস্থিত। কুম্ভ মেলা কিমান বছৰৰ অন্তৰে অন্তৰে হয়? 10 বছৰ, 12 বছৰ, 4 বছৰ আৰু 8 বছৰ। ইয়াৰ শুদ্ধ আনচাৰটো হ'ল অপশ্যন নম্বৰ বি, কুম্ভ মেলা 12 বছৰৰ মূৰে মূৰে হয়। দেৱৰাজ ইন্দ্ৰৰ হাতীটোৰ নাম কি? এই অপশ্যনকেইটা হ'ল বিশ্বেশ্বৰ, ঐৰাৱত, চৈত্য, ব্ৰজ। ইয়াৰ শুদ্ধ আনচাৰটো হ'ল দেৱৰাজ ইন্দ্ৰৰ হাতীটোৰ নাম হ'ল ঐৰাৱত। সাহিত্য বিভাগ ভাৰতৰ সৰ্বোচ্চ পুৰস্কাৰ কোনটো? সাহিত্য একাডেমী বঁটা, জ্ঞানপীঠ বঁটা, সৰস্বতী বঁটা ওপৰৰ এটাও নহয়। ইয়াৰ শুদ্ধ আনচাৰটো হ'ল জ্ঞানপীঠ বঁটা, সাহিত্যিক বিষয়ত আটাইতকৈ ডাঙৰ বঁটা, সৰ্বোচ্চ বঁটা। আজিৰ এইকেইটা কুৱেশ্যন আছিলে। যদি ভাল লাগে আপোনালোকে চাই লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব। থেংক ইউ ফৰ ৱাচিং।